নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ কল্পনা দেখো ডেইলী ব্লগছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ দেখিছে একদম আজি অৱস্থা নাই মানে বহুত টেনশ্যনত পৰি আছোঁ আৰু আহিছোঁ এতিয়া মই এটুকুৰ বিশেষ জেগালৈ আৰু মোৰ লগত আছে ভাইটি আৰু আমাৰ উকিলজনো আহিছে বাৰু আপোনালোকক দেখাম অকণমান এটা মানে কামত ওলাই আহিছোঁ আপোনালোকক কৈছোঁ ক'ৰ্টত যিহেতুকে সোমাইছিলোঁ আপোনালোকক বাৰু সেইখিনি ভিডিঅ' কৰোৱা নাই মই বহুত মাথা বিষাই আছে বিশেষকৈ কালিৰ পৰা আৰু অকণমান আপোনালোকক এই প্লেচটো দেখাইছোঁ এইখিনি হয় গলচেপা বুলি কয় দেই এইখিনি গলচেপা বুলি কয় আৰু এতিয়া অকণমান ৰ'ব এতিয়া ভাইটিহঁত আহি আছে ওপৰলৈ আপোনালোকক দেখাম এয়া এইখিনি মাটি আৰু এয়া আহি আছে চাওক আমাৰ উকিলজনক আমাৰ গাড়ীতে লৈ আহিছোঁ এয়া দেখিছে আপোনালোকে এয়া চাওক বাকী কিহৰ কাৰণে আহিছোঁ কি কথা গোটেইখিনি আপোনালোকক সবিশেষ জনাম বাৰু এয়া চাওক দেখাই আছোঁ সকলোখিনি কথা ধুনীয়াকৈ পাতি আছে আৰু আপোনালোকক কৈছোৱেই গোটেইখিনি কথা ভাইটিয়ে চব ঠিক ঠাক কৰে এয়া চাওক চাওঁ ফৰ্টৰ পৰা আহিলোঁ আহি পেলাই বহুত দুখ লাগিছে আৰু আপোনালোকক কৈছে মোৰ গাঁওটো ইমান ভাল নহয় টাইম টেবুল মতে ভাত খাব লাগিব আৰু এতিয়া আহি আমাৰ মৰিগাঁৱত আছে মাৰু হোটেল তাত সোমাইছোঁ তাত এতিয়া বৰালি মাছ আৰু টেঙাযোষ খাম আৰু এইফালে চাওঁ ধুনীয়াকৈ সজাই দিছে আৰু ভাইটি এইফালে খালে আমি দুজনেই আহিছিলোঁ বাৰু আৰু আৰু ভাইটি আহি আহিছিলে আমাৰ মানে আমাৰ ডিকুৰ দেউতাকো আহিছে আৰু আমাৰ দুৱাইও আহিছিলে তেওঁলোক ফ'ৰ্টতে আছে কিন্তু আমিহে আহিছোঁ ভাতকেইটা খাবলৈ তেতিয়া আকৌ আপোনালোকক ষ্টক পাই আছে এতিয়া চাওক একদম পতাপত আহিব লগা হ'ল বাঁহঁতৰ ঘৰলৈ বিশেষ এটা কামৰ কাৰণে আহিলোঁ আৰু এয়া চাওক সংগীতাৰ চাহ বাকী আছে বাজিলেহি চাৰে নটা আৰু চাৰে নটা বজানো মই কিয় আহিলোঁ কি হ'ল মানে আপোনালোকক মই ডিটেইলছত ক'ম বাৰু কিন্তু এতিয়া একদম মানে আপোনালোকে মোৰ চাগে মুখখন দেখি গমেই পাইছে মই আজি মানে আপোনালোকক কি ক'ম ৰাতিপুৱা ক'লোঁ ক'ৰ্টলৈ ক'ৰ্টত সেয়া মাটি বাৰী কিবা কিবি আপোনালোককতো দেখাইছে তাৰপিছতে একদম এতিয়া পতাপত মানে মই একদম ডাঙৰ এটা সমস্যাত পৰি এতিয়া আহিলোঁ গুৱাহাটীলৈ গতিকে আপোনালোকক সবিশেষ কৈ আছোঁ চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে এতিয়া লালচাহ একাপ খাই নাই চাওক বেগ খোলাই নাই আৰু ঘৰত পিন্ধা কাপোৰ দি আহিলোঁ দেই মই ঘৰত পিন্ধা কাপোৰ দি আহিলোঁ অকণমান ডাঙৰ ডাঙৰকৈ চিঞৰি চিঞৰি কৰিছোঁ আৰু কথাটো মানে একদম মাথা কাম নকৰা হৈ আছে লগ পাইছোঁ আকৌ আপোনালোকক ৰাতি বাৰটা বজাত আনি আনি পাতিব পালে স্বামী দিয়া এইখিনি এইখিনি কি জেগা বুলি কয় গণেশপুৰি অঁ ৰাতি এতিয়া বাৰটা বজাত আনি পালেহি গণেশপুৰি আৰু একদম ঘটনা ডাঙৰ আৰু সেইকাৰণে ইয়াতে খাওঁ আৰু এতিয়া ঘৰত ভাত খা নহ'ল এতিয়া ঘৰত ভাত খা নহ'ল ইয়াতে ইয়াতে খাবলৈ আহিছোঁ চাওক ৰুটি খাওঁ তাৰপিছত ৰুটি আৰু চিকেন ইয়াতে খাই একদম আকৌ এতিয়া ৰাতি ৰাতিয়ে নগাঁও গৈ আছো একদম আপোনালোকক আকৌ ঘৰতহে লগ পাম একদম এতিয়া ৰাতি ৰাতি গৈ আছো নগাঁও চাওক চকু কি হৈ গৈ চাগে চাওক এতিয়া আহি পেলাই ঘৰ পালোহি বাজিলে তিনিটা আৰু আপোনালোকক যে মই কৈছিলোঁ বিশেষ এটা মানে কামত গুৱাহাটীলৈ যাব লগা হ'ল উৎপাতকৈ গুচি গ'লো গুৱাহাটী ৰাতি আৰু বাহঁতৰ ঘৰতো ভাত খাব নোৱাৰিলোঁ খাইছোহি গণেশগুৰিত গতিকে এতিয়া আপোনালোকৰ সবিশেষখিনি মই জনাবলৈ ওলাইছোঁ মানে আপোনালোকো সাৱধান থাকিব যেতিয়া ঘৰত অকলশৰে থাকে কেতিয়াও মানে আপোনালোকে দৰ্জা ঘৰ মেলি পেলাই নাথাকিব আৰু তেনেকুৱা এটা অঘটন আজি আমাৰ বাহঁতৰ ঘৰত হ'ল বাঘ মানে আমাৰ বাৰ ডিঙিৰ সোণৰ চেনু একদম চিঙি টিঙি লৈ গ'ল দিনত থাকোঁতে মানে দিনত ঘৰতেই হ'ল তেনেকুৱা আৰু যেতিয়া মানে সিমানখিনি উৎপাত হৈ গৈছে বা ঘৰত অকলে থাকে ভিনদেউ নাথাকে আৰু বাৰ ল'ৰাটো সৰু ল'ৰাটো আৰু বাৰ যোনটো সৰু ল'ৰা সি চেন্নাই গ'ল বোৱাৰীজনীও মাকৰ ঘৰত আছিলে আমাৰ সংগীতা কালিতো আপোনালোকক কৈছিলোৱেই গতিকে তেনেকুৱাখিনি হ'ল বাৰ ডিঙিৰ সোণৰ চেন ছিঙিলে আৰু ঘৰৰ বস্তু মানে তেনেকৈ চুৰ কৰিবলৈ নাপালে আৰু তাইৰ দৰ্জাৰ ঘৰ নমৰাকৈ তেনেকৈ দুপৰীয়া সময়ত শুই আছিলে বাজিছিলে চাৰে তিনিটা বজাত তাৰপিছত আমালৈ লগে লগে ফোন কৰিলে আমি গ'লোঁ গৈ পেলাই আমাৰ দিছপুৰ থানা পুলিচ গ'ল পুলিচ প্ৰশাসন গ'ল গৈ পেলাই চালেগৈ বাৰু আৰু সেয়াই আপোনালোকক কৈছোঁ মানে বহুত কথা আৰু বহুত কথা ইয়াৰ বেলেগৰ বেলেগৰ মানুহ নহয় ওচৰৰে মানুহ কাৰণ বা অকলশৰে থাকে বুলি গম পাইছে সেইকাৰণে তেনেকুৱাখিনি হ'ল মানে বহুতখিনি আৰু দেই এতিয়া ৰাতি আমি গুচি আহিব লগা হ'ল মানে কাৰণ ঘৰতো তেনেকৈ মানে যেনেকৈ কাপোৰ পিন্ধি আছোঁ তেনেকেই গুচি গৈছোঁগৈ আৰু সেইকাৰণে মানে এতিয়া আপোনালোকক কৈছোঁ আৰু কথাখিনি মই ভালকৈ ক'ব পাৰি কাইলৈ ভিডিঅ'টোত বহুত ভাল ধুনীয়াকৈ ক'ম আপোনালোকক এতিয়া বহুত টোপনি ধৰি আহিছে মোৰ মানে গাটো মানে কেনেকৈ এনেও এইকেইদিন বেয়াই হৈ আছিলে কিন্তু তাতকৈ আজি মানে আৰু হেৰি হ'ল তথাপিতো ধৰা পৰিছে বাৰু আপোনালোকক মই সবিশেষখিনি কাইলৈ জনাম ধৰা পৰিছে আৰু পুলিচে আমি সেইকাৰণে আমি মানে দেৰিলৈকে থাকিব লগা হ'ল পুলিচ আহি পেলাই মানে এইবিলাক চব চাইছে আৰু জানেই নহয় পুলিচে যিখিনি মানে পৰীক্ষা নিৰীক্ষা কৰিছে তাতে আমাৰ ধৰাও পৰিছে বাইদেৱে কৈছেও কোন কোন গতিকে প্ৰথমতে ক'লা কাপোৰ মাৰি আহিছে বুলি কৈছে প্ৰথম বাঁহ মুখত সোপা দিছিলে মানে বায়ে কি হয় পিছফালে দৰ্জাখন মানে মেল খাই থাকে গেটৰ দৰ্জাখন গেটখন মানে হোপ মাৰি থয় তলা চলা মাৰি নথয় বাঁহ অকলে থাকে আৰু বাহঁতৰ ঘৰটো হ'ল অকণমান পাহাৰত মানে প্ৰতিষ্ঠাৰ ওচৰত আছে আছে আৰু গতিকে সেইখিনিকে আপোনালোকক ক'লোঁ কৈ পেলাই এতিয়া সামৰণি মাৰিছোঁ কাইলৈ ভিডিঅ'টোত সুন্দৰকৈ আপোনালোকক ক'ম গতিকে সকলো সাৱধানে থাকিব এতিয়া শুভৰাত্ৰি দিছোঁ সকলোকে